গুড ইভিনিং এভৰিওৱান, স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। মই ভাগ্যশ্ৰীয়ে আৰু আজি গৈ আছোঁ শিলডুবি ফেষ্টিভেল, বৰহোলাত হৈ আছে, বৰহোলা নহয় শিলডুবিত হৈ আছে আৰু অসম নাগালেণ্ডৰ সীমান্তত বৰ্ডাৰত হৈ আছে আৰু নগা নাগিনী সকলোখিনি আৰু অসমৰ অসমীয়া লগ হ'ব শিলডুবি ফেষ্টিভেলত। আৰু ইয়াৰ উপৰিও তালৈ যোৱা মানুহবোৰে কৈছে, আৰু বিশেষকৈ মোৰ লগত আমাৰ দাদা গৈছে, দাদাই কৈছে যে তাত যিখন গেট আছে গেটখন বহুতেই ধুনীয়াকৈ বনায়। ইয়াৰ উপৰিও ভিতৰৰ যিখিনি দৃশ্য আছে, আচলতে এটা বহুত জনগোষ্ঠীয় টাইপৰ এটা ফেষ্টিভেল হ'ব, দেখাম আপোনালোকক, সকলোখিনি চাই থাকিব, তেন্তে একেলগে তাতে লগ পাম। ফাইনেলি পালোহি শিলডুবি ফেষ্টিভেল, আৰু মোৰ লগত আহিছে বাইদেউ মোৰ আৰু এজন ভাগিন আৰু দাদা আহিছে মোৰ হোৱা, আৰু এতিয়া গৈ আছোঁ আৰু একেবাৰে কিবা পাহাৰৰ ওপৰত উঠি থকাৰ দৰে লাগিছে ৰাস্তাবোৰ, আৰু পাহাৰৰ ভিতৰতে বাৰু, আৰু অলপ গ'লে পামগৈ হয়তো। ব'লক একেলগে তোৰণখন দেখিছোঁ, আৰু এইখন হৈছে চতুৰ্থ বাৰ্ষিকী, অৰ্থাৎ এইবাৰ 4নম্বৰবাৰ হৈছে এই ফেষ্টিভেল। আৰু চানডুবি চাংপাং নৰ্থ ইষ্ট ফেষ্টিভেল হয়, আৰু ইয়াত আচলতে শিলডুবি এটা পিকনিক প্লেছো, কিন্তু পিকনিক প্লেছৰ পৰা অলপ আঁতৰি এই শিলডুবি ফেষ্টিভেল পতা হয়। আৰু মই বাৰু বৰ্তমান এইবাৰে প্ৰথম আহিছোঁ। প্ৰথমে প্ৰথমে শিলডুবি ফেষ্টিভেললৈ সোমাওঁতে মেলাৰ যেন দৃশ্য লাগিলেও, কিন্তু পাছলৈ এনেকুৱা দৃশ্য দেখিব যিটো দৃশ্য দেখি সঁচাকৈ লোভৰ পানী ওলাবই, মই 100% গেৰাণ্টি দিছোঁ আপোনালোকৰ লোভৰ পানী ওলাবই। এই শিলডুবি ফেষ্টিভেল অসম আৰু নাগালেণ্ডৰ একেবাৰে সীমান্তত হৈছে, আৰু একেবাৰে সীমান্তত মানে আমি আৰু কেইখোজমান পালালেই নাগালেণ্ডত ধৰি দিম আৰু নগা নাগিনীক চাব পাৰিম। আৰু নগা নাগিনীক চাবলৈ তালৈ যাবলৈ দৰকাৰ নাই, ইয়ালৈও নগা নাগিনী আহিছে। এইখন মঞ্চতেই একেবাৰে সন্ধিয়াৰ পৰা ৰাতিলৈকে নাচ গান হ'ব। ইয়াৰ উপৰিও আপোনালোকে যদি থাকিব বিচাৰে তেতিয়াহ'লে কেম্পত থাকিব পাৰে, অৰ্থাৎ কেম্প ওপৰত দেখিছে সেইবোৰ সৰু সৰু কেম্প বনাইছে, গতিকে আপোনালোকে তাতো থকাৰ আমেজ ল'ব পাৰে। এতিয়া এইটো গলিত মাত্ৰ আপোনালোকে দেখিব শিলডুবি ফেষ্টিভেলৰ আটাইতকৈ লোভনীয় দৃশ্যবিলাক, আৰু লোভনীয় একেবাৰে আকৰ্ষণীয় গাহৰিৰ মাংসৰ খৰিকা দিয়া। খৰিকাত দিয়াটো একেবাৰে মেইন থাকে ইয়াত, আৰু দেখিলে আপোনালোকে কিমান, এইফালত প্ৰত্যেকখন দোকানতে কেৱলমাত্ৰ গাহৰি মাংস, গাহৰি মাংস, আৰু এইখন দাদায়ো বেছি আছে এয়া গাহৰি মাংস। এই ষ্টিক এটা কিমান পৰিব? 100 টকা। আৰু এইবিলাক কি বনাইছে? বইল কৰি মাংস বনোৱা আছে। বইল কৰি আৰু কি মাংস? গাহৰি মাংস আছে। মাছ মাছটো কি মাছ দিছে? সৰু মাছ, পুঠি মাছ। আপোনালোক ইয়াত আৰু সঁচাকৈ প্ৰত্যেকখন দোকানতে, কিন্তু ইয়াত প্ৰায় বেছি সংখ্যক দোকানে মাত্ৰ গাহৰি মাংস খৰিকাত দিয়া দেখিছে হয়তো। আৰু আমি খাইছোঁ, আৰু বহিবলৈ খাবলৈ বহিছোঁ, এতিয়া আমি খাইছোঁ ব্ৰইলাৰ চিকেন ষ্টিক বুলি কৈছে, আৰু চিকেন ষ্টিক আৰু 100 টকা, আৰু গাহৰি মাংস ষ্টিক হৈছে সেইটো 100 টকা। যিবোৰে খাইছে গাহৰি মাংস খায় সেইবিলাকে গাহৰি মাংস খাইছে, আৰু আমি চিকেন খাওঁ, গতিকে চিকেন আমালৈ আনিছে আৰু বৰ বেলেগকৈ বনাই আনিছে, দেখাম আপোনালোকক। এয়া হৈছে আমাৰ চিকেন ষ্টিক আৰু 100 টকীয়া, আৰু ইয়াত দিছে প্ৰায় 4-5 টুকুৰামান, আৰু লগত চাটনি অলপ বনাই দিছে সেইখিনি। ফেষ্টিভেল মানে
খোৱাৰ ফেষ্টিভেল হয় যেন লাগিলে মোৰ প্ৰথম, যেতিয়া মই প্ৰথমেই আহিছোঁ আৰু মোৰ অনুভৱটো সঁচাকৈ কিবা গাহৰি মাংস যেন খৰিকাত দিয়া খাবলৈ আহিছে চবেই, আৰু চাই মই তেনেকৈ ঘৰুৱা তেনেকৈ আৰু সৌ তাত হৈছিলে। এতিয়া আমি গাড়ীলৈ আহিছোঁ আৰু মই ল'লোঁ আমাৰ অসমীয়াৰ বস্তু সান্দহ গুড়ি, পিঠাগুড়ি তেনেকৈ আৰু কাচি পিঠা, এইখিনি ল'লোঁ আৰু ভাপত দিয়া পিঠা। আৰু তেনেকুৱাই অনুভৱ হ'ল আপোনালোকৰ তেনেকুৱা ফাংচনবিলাক বাৰু সন্ধিয়ালৈ আছে, কিন্তু দিনত তেনেকুৱাই বুলি ভাবিলোঁ মোৰ বাবে অনুভৱটো। ভিডিঅ'টো এইখিনিতে সামৰিছোঁ, যদি ভাল পালে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। তেনে আজিলৈ সামৰিছোঁ, বাই বাই।